নমস্কাৰ জেআৰজি ব্লগ লৈ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো এসিস্টেন্ট ম্যানেজাৰৰ কেইটামান পদ সম্পৰ্কে। বিশেষকৈ যিসকলে বিএ পাছ কৰি আছে তেখেতসকলে এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিব। গ্ৰেড এ এসিস্টেন্ট ম্যানেজাৰৰ পদ খালী হৈছে সেবি মানে সিকিউৰিটিজ এণ্ড এক্সচেঞ্জ বোৰ্ড অফ ইণ্ডিয়াত। এতিয়া এই পদসমূহৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব আৰু আবেদনৰ লাষ্ট ডেট কেতিয়া হয়, নেক্সট আহিলে কেনেকৈ সিলেকশন কৰা হ'ব আৰু পে স্কেল কেনেকুৱা হয়। এতিয়া চাওক, যেহেতু 14 জুলাইৰ পৰা আবেদন প্ৰক্ৰিয়া আৰম্ভ হৈছে আৰু 31 জুলাই হ'ল লাষ্ট ডেট, অৰ্থাৎ 31 জুলাইৰ ভিতৰত আপোনালোকে আবেদন কৰিব পাৰিব। আবেদনৰ প্ৰক্ৰিয়া হ'ল অনলাইন। নেক্সট আহিলে সিলেকশন প্ৰক্ৰিয়াটো কেনেকৈ হ'ব চাওক। ফেজ 1, 2, 3 তিনিটা প্ৰক্ৰিয়াত সিলেকশন হ'ব। এটা ফেজ 1 এক্সামিনেশ্যন আপোনালোকৰ কেতিয়া হ'ব চাওক। আগষ্টৰ 27 তাৰিখে ফেজ 1 এক্সামিনেশ্যন হ'ব। নেক্সট ফেজ 2 এক্সামিনেশ্যন হ'ব ছেপ্টেম্বৰ 24 আৰু ফেজ 3 এক্সামিনেশ্যন সেই নিৰ্দিষ্ট সময়ত ঠিক কৰা হ'ব। এতিয়া আপোনালোকে যদি সবিশেষ জানিব খোজে তেতিয়াহ'লে আপোনালোকে SEBI Recruitment the@sebi.gov.in আপোনালোকে সকলোখিনি চাব পাৰে। আৰু এই যিখন নটিফিকেশ্যন, এইখন যেহেতু অফিচিয়েল নটিফিকেশ্যন হয়, ইয়াৰ লিংকটো মই আপোনালোকক ডেছক্ৰিপশ্যন বক্সত দি দিম। ইয়াত গৈ আপোনালোকে পোষ্টসমূহৰ সবিশেষ তথ্য চাব পাৰে। এটা নাম্বাৰ অফ পোষ্ট চাওক। নাম্বাৰ অফ পোষ্টৰ ক্ষেত্ৰত আনৰিজাৰ্ভৰ বাবে 11টা পোষ্ট আছে, OBCৰ বাবে 5টা, SCৰ বাবে 4টা আৰু STৰ বাবে 3টা, EWS ইকনমিকেলি উইকাৰ ছেকশ্যনৰ বাবে আছে এটা। টোটেল পোষ্ট হ'ল 24। এডুকেশ্যন কোৱালিফিকেশ্যন চাওক। বেচেলৰ ডিগ্ৰী ইন ইঞ্জিনিয়াৰিং ইন এনি ডিচিপ্লিন অৰ bachelor's degree in any discipline with a postgraduate qualification minimum 2 years duration in computer application। অৰ্থাৎ বেচেলৰ ডিগ্ৰী ইন ইঞ্জিনিয়াৰিঙত থকাখিনিও এপ্লাই কৰিব পাৰিব আৰু বেচেলৰ ডিগ্ৰী জেনেৰেল যিখিনি সেইখিনিও এপ্লাই কৰিব পাৰিব, কিন্তু তেওঁলোকৰ থাকিব লাগিব 2 বছৰীয়া কম্পিউটাৰ এপ্লিকেশ্যনৰ পাঠ্যক্ৰম, পোষ্ট গ্ৰেজুৱেট কোৱালিফিকেশ্যন তেওঁলোকৰ লাগিব আৰু ইনফৰমেশ্যন টেকন'লজি হ'লেও হ'ব। গতিকে এইসকলে এই পোষ্টবিলাকৰ বাবে এপ্লাই কৰিব পাৰিব। নেক্সট এজ লিমিট চাওক। এ কেণ্ডিডেট মাষ্ট নট হেভ এক্সিডেড দ্য এজ অফ 30 years অন জুন 30, 2022। অৰ্থাৎ 2022ৰ 30 জুনৰ ভিতৰত তেওঁলোকৰ বয়স কি হ'ব লাগিব, 30 বছৰৰ ভিতৰত হ'ব লাগিব। গতিকে 30 বছৰৰ ভিতৰত যিসকল আছে তেওঁলোকে এপ্লাই কৰিব পাৰিব। বাকী এজ ৰিলেক্সেশ্যন আছে, আপোনালোকে এইখিনি চাই ল'ব, যিহেতু নটিফিকেশ্যনখন মই আপোনালোকক দি দিম। চাওক, মুড অফ চিলেকশ্যন আপোনালোকে চাই লওক। যেহেতু ফেজ 3টাত হ'ব ইতিমধ্যে কোৱা হৈছে। ফেজ 1 অনলাইন এক্সামিনেশ্যন হ'ব আৰু ইয়াত কি থাকিব চাওক। পেপাৰ 1, পেপাৰ 2 দুখন পেপাৰ থাকিব। ষ্ট্ৰীম ছাবজেক্টছ, মাল্টিপুল চইচ কুৱেশ্যন অন দ্য ছাবজেক্ট জেনেৰেল এৱাৰনেছ ইনক্লুডিং ছাম কুৱেশ্যনছ ৰিলেটেড টু ফাইনেন্সিয়েল ছেক্টৰ অফ ইজি টু মডাৰেট ডিফিকাল্টি লেভেল। নেক্সট আহিলে ইংলিছ লেংগুৱেজ কোৱান্টিটেটিভ এপ্টিটিউড এণ্ড টেষ্ট অফ ৰিজনিং। ইয়াত আহিব মেক্সিমাম মাৰ্কছ 100, ডিউৰেশ্যন হ'ল 60 মিনিটছ, কাট অফ 30%। নেক্সট পেপাৰ 2 চাওক। মাল্টিপুল চইচ কুৱেশ্যন অন স্পেচিয়েলাইজেশ্যন ছাবজেক্ট ৰিলেটেড টু ষ্ট্ৰীম আৰু মেক্সিমাম মাৰ্কছ 100, ডিউৰেশ্যন 40 মিনিটছ, কাট অফ হ'ল 40%। ঠিক আছে, এগ্ৰিগেট কাট অফ 40%। গতিকে এইখিনি আপোনালোকে চাই ল'ব। নেক্সট আহিব ফেজ 2 অনলাইন এক্সামিনেশ্যন। ফেজ 2 যিটো এক্সাম হ'ব তাত কি কি থাকিব চাওক। পেপাৰ 1 ষ্ট্ৰীম এণ্ড ছাবজেক্ট ইংলিছ ডেছক্ৰিপটিভ টেষ্ট হ'ব টু টেষ্ট দ্য ড্ৰাফটিং স্কিল। মেক্সিমাম মাৰ্কছ 100 থাকিব, ডিউৰেশ্যন 60 মিনিটছ, কাট অফ মাৰ্ক হ'ল 30%। ৱেটেজ থাকিব 1/3। নেক্সট আহিলে পেপাৰ 2 ইনফৰমেশ্যন টেকন'লজি ষ্ট্ৰীম, কোডিং টেষ্ট, লেংগুৱেজেছ C++, জাভা, পাইথন আৰু মেক্সিমাম মাৰ্কছ 100, ডিউৰেশ্যন আহিলে 210 মিনিটছ, 30 মিনিটছ উইদাউট টাইপিং, 100 মিনিটছ কোডিং টেষ্ট ডিউৰেশ্যন। ইয়াত কাট অফ পাৰ্চেণ্টেজ হ'ব 40 আৰু নেক্সট আহিলে ৱেটেজ থাকিব 2/3। গতিকে এইখিনি আপোনালোকে ভালকৈ চাই ল'ব, যিহেতু এই কথাখিনি নাজানিলে আপোনালোকৰ পিছত অসুবিধা হ'ব। নেক্সট ইণ্টাৰভিউ ফেজ 3, তাত আপোনালোকৰ ইণ্টাৰভিউ হ'ব। গতিকে সেইটো কথা সেইখিনি নেক্সট ফেজ 3 হ'ব ইণ্টাৰভিউ। ঠিক আছে। নেক্সট আহিলে পে স্কেল আপোনালোকে চাওক। গ্ৰেড এৰ পোষ্ট যিহেতু অফিচাৰ্ছ ৰেংকৰ হয়, গতিকে 44,500ৰ পৰা আপোনালোকৰ মেক্সিমাম 89,150 আপোনালোকৰ পে স্কেল হ'ব।
আৰু বিভিন্ন কিছুমান বেনিফিট থাকিব, বেনিফিটসমূহো আপোনালোকে চাই ল'ব। ইয়াতে থাকিব একমোডেশ্যনৰ বেনিফিট থাকিব, পষ্টিং থাকিব। নেক্সট আহিলে এক্সামিনেশ্যন চেণ্টাৰ। এক্সামিনেশ্যন চেণ্টাৰ যিহেতু ভাৰতৰ বিভিন্ন জিলাতে পৰিব, আমাৰ বিশেষভাৱে গুৱাহাটীত এক্সামিনেশ্যন চেণ্টাৰ হ'ব ফেজ 1ৰ বাবে। আৰু ফাৰ্ডাৰ পেপাৰ 2 অফ ফেজ 2ৰ অনলাইন এক্সামিনেশ্যন আপোনালোকৰ গুৱাহাটী, ডিব্ৰুগড় দুয়োটাতে চেণ্টাৰ পৰিব। ঠিক আছে। নেক্সট আহিলে এপ্লিকেশ্যন ফিজ। এপ্লিকেশ্যন ফিজ চাওক, কেটেগৰী অফ এপ্লিকেণ্ট আনৰিজাৰ্ভ OBC EWSৰ বাবে ফিজ হ'ল 1000 আৰু যিবিলাক নন ৰিফাণ্ডেবল, যিহেতু ফিজ আকৌ ঘূৰাই দিয়া নহয়। নেক্সট আহিলে SC ST PWBDৰ বাবে হ'ল 100। ঠিক আছে। নেম অফ পোষ্ট আছে, আপোনালোকে ভালকৈ এইখিনি চাই ল'ব। যিহেতু সবিশেষ তথ্য জনাৰ পাছতহে আপোনালোকে এপ্লাই কৰিব পাৰিব। গাইডলাইনছখিনিও আপোনালোকে পঢ়ি চাব। যদি আপোনালোকে পোষ্টসমূহৰ বাবে এপ্লাই কৰিব খোজে, তেতিয়াহ'লে এই যিখন নটিফিকেশ্যন, ইয়াতে বিশেষভাৱে যিটো লিংক, এপ্লাই কৰাৰ যিটো লিংকটো ইয়াতে থাকিব। গতিকে আপোনালোকে লিংকটো এইটো চাওক, ৱেবছাইট যিটো www.sebi.gov.in, ইয়াত গৈ পেলাই আপোনালোকে সকলোখিনি চাব পাৰিব আৰু কেনেকৈ এপ্লাই কৰিব সেইখিনি ইয়াত লিখা আছে, এইখিনিও আপোনালোকে পঢ়ি চাব। আজি ভিডিঅ'টোত আমি ইমানখিনি কথাই আলোচনা কৰিছোঁ। যদি আপোনালোক উপকৃত হৈছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব। ধন্যবাদ।